Hello student, আজি মই তোমালোকলৈ হৰ্ণবিলৰ হাফেলি 2026 কাৰণে HS ফাৰ্ষ্ট ইয়াৰৰ কমন 100% কুৱেশ্যন লৈ আহিছো। ইখনৰ পৰা 100% কমন তোমালোকে পাবাই পাবা আৰু তোমালোকে লগৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে সকলো উপকৃত হয় আৰু ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু চেনেলটো নতুনকৈ আছে চেনেলটো সাবস্ক্ৰাইব কৰি নাপাহিবা আৰু তোমালোকে ধুনীয়াকৈ কমেন্ট এটা কৰি দিবা যাতে আমি আৰু ভিডিঅ' বনাবলৈ উৎসাহিত হওঁ আৰু প্ৰথমতে যদি তোমালোকে নতুনকৈ আহিছে এই চেনেলটো সাবস্ক্ৰাইব কৰিবা। সাবস্ক্ৰাইব কৰিলে আমি আগলৈ ইম্পৰ্টেণ্ট ভিডিঅ' বনালে তোমালোকে সকলোতকৈ আগত পাবা আৰু আমি প্ৰথমতে হাফেলি সিলেবাসটো লৈ লওঁ আহাচোন পিছত তোমালোকৰ গম পাম যে কোনখিনি কমন কুৱেশ্যন আৰু আমি যোনখিনি কমন দিম তাত আহিব তোমালোকে চাবাই পৰীক্ষা নাপালে আমাৰ নাম সলাই দিম। ইন স্কিলছৰ প্ৰথমতে তোমালোকৰ দি পৰ্ট্ৰেট অফ দি লেডিটো আহিব, ফটোগ্ৰাফটো আহিব, এই ফটোগ্ৰাফটো আহিব, লেণ্ডস্কেপ অফ দি চেলটো আহিব, প্লেনটো আহিব, দি এলাইং প্লেনেটটো আহিব, মাই ইমপ্ৰেশ্যন অফ আছাম আৰু ফাদাৰটো চনটো আহিবও পাৰে নাহিব পাৰে গতিকে চাইলেটো আমি কভাৰ কৰিম। এতিয়া আমি প্ৰথমতে দি পৰ্ট্ৰেট অফ এ লেডি বাই খুশৱন্ত সিং পাৰ্টটো চাই লওঁ আহা কমন 100%। থিংক এবাউট দি টেক্সৰ 1 নম্বৰটো চাবা, 2 নম্বৰটো চাবা আৰু 3 নম্বৰটো চাবা আৰু বাকী মই দি আছোঁ কুৱেশ্যন AHSEC ফাইনেল এক্সামৰ আগতে আহা সেইবোৰ তোমালোকে চাবা তেতিয়া 100% পৰিব পাবা। ৰখা এতিয়া দিছোঁ এইটো প্ৰথমটো চোৱা, হাউ ডিড দি স্পেৰ' ৰিয়েক্ট টু দি ডেথ অফ অথৰ্ছ গ্ৰেণ্ডমাদাৰ, সেইটো AHSEC 15 আৰু 16 আহিছে। পিছতো চোৱা, হোৱাট ইজ দি ডিফাৰেঞ্চ বিটুইন ভিলেজ স্কুল এডুকেশ্যন এণ্ড আৰ্বান স্কুল এডুকেশ্যন ব্ৰট আউট ইন দি লেচন দি পৰ্ট্ৰেট অফ দি লেডি, এইটো চাবা এইটো আহিব পাৰে। চ' 3 নম্বৰটো চোৱা, মেনশ্যন 3 ৰিজনছ হোৱাই দি অথৰ্ছ গ্ৰেণ্ডমাদাৰ ৱাজ ডিষ্টাৰ্ব ৱেন হি started going to the city school. 4 নম্বৰটো, what are the different ways in which we come to know that the author's grandmother was a deeply religious person, এইটো ইম্পৰ্টেণ্ট হয়, এইটো 17ত আহিছিল বা এইটো এনেকৈ সলাই দিয়ে এনেকৈও আহিব পাৰে যোনটো তোমালোকৰ টেক্সট বুকত আছে মই কোৱাৰ নিচিনা। how do you know that author's grandmother was a deeply religious person, এইটো 22-25 এইটো ভেৰি ইম্পৰ্টেণ্ট, এইটো চাবা। 5 নম্বৰটো চোৱা, মেনশ্যন 3 ways in which the author's grandmother spent her days after he grew, আৰু 6 নম্বৰটো চাবা, what you agree that the author's grandmother was a person of strong in character, এইটো if yes give instance that, এইটো ইমান ইম্পৰ্টেণ্ট নহয়। 7 নম্বৰটো চাবা, give 2 examples of author's grandmother love of animals, এইকেইটা চাবা তেতিয়া তোমালোকৰ 100% কমন পৰিয়ে যাব। এইখিনি চাওঁ আহা কেনেকৈ আহিব পাৰে। চিটি চাইট ৰিজন টু ভেলিডেট ৱেডাৰ দি ডিষ্ট্ৰেক্টিং ৰিলেশ্যনশ্বিপ বিটুইন দি অথৰ্ছ এণ্ড হিজ গ্ৰেণ্ডমাদাৰ ৱাজ ডিলিব্ৰেটেড অৰ বিয়ণ্ড দেয়াৰ কণ্ট্ৰল, এইটো চাবা। ডেছক্ৰাইব মই কৈ নাযাওঁ, এতিয়া ক'লে বহুত দীঘল হ'ব তোমালোকে চাই যোৱা। 2টো চাবা, 3টো চাবা, 4টো চাবা, 5 আৰু 6টো চাবা, এইকেইটা চালে তোমালোকক পৰি যাব। 5, 6 আৰু 5, 6টো 23ত আহিছে আৰু 6টো 25ত আহিছে আৰু 5টো 23ত আহিছে আৰু 4টোকে 19টো আহিছে 24টো আছে গতিকে এইকেইটা তোমালোকৰ ৰিপিট হৈ আছে, এইকেইটা চাবা তেতিয়া 100% কমন পৰিবই পৰিব। ফটোগ্ৰাফ বাই চাৰ্লি টলছন, ইয়াৰ প্ৰথমতে তোমালোকে চাৰ্লি টলছন ৰাইটাৰ অথৰ নেমটো চাবা। তোমালোকৰ 2টো ইম্পৰ্টেণ্ট, 2টো আৰু 6টো চাবা ইয়াৰ তোমালোকে এক্সামত আহাবিলাক চাওঁ আহা। হোৱাই শুড দি পয়েটছ মাদাৰ লাভড এট দি স্নেপশ্বট, সেইটো চাবা এইটো ইম্পৰ্টেণ্ট হয় বহুত বেছি। 2টো চোৱা, হুজ ট্ৰেন্সিয়েণ্ট ফিট ইজ দি পয়েট টকিং এবাউট হোৱাই আৰ দে ট্ৰেন্সিয়েণ্ট, এইটো চাবা। 3টো চোৱা, দি পয়েটছ মাদাৰ লাভড এট দি স্নেপশ্বট হোৱাট ডিড দিছ লাভ ইণ্ডিকেটেড, চোৱাচোন তোমালোকে 1 নম্বৰ আৰু 3 নম্বৰটো মেটচ কৰিছে এনচাৰটো কিন্তু কুৱেশ্যনটো বদলাইছে, এনেকৈ আহিব পাৰে তোমালোকে আকৌ ভাবিবা যে কমন নপৰিল, কমন ইয়াৰ পৰাই পৰিব 100%। 4টো চোৱা, দি 3 stanza of the poem a photographs depict 3 different phases, what are they? 5 নম্বৰটো, briefly evaluate the poet's attitude towards life as seen in the last stanza of the poem a photograph, 19ত আহিছে এইটো। তাৰপিছত 6 নম্বৰটো চোৱা,
How did the poet's mother laughed at the snapshot? What did this laugh indicate? এইটো দেখিছা ৰিপিট হৈ আছে, এইটো চাবাই চাবা 6 নম্বৰটো। 7টো চোৱা, how did the poet's mother look at the time of taking the photograph? তো হাঁহি আছিলে, এইটো চাবা। 8 নম্বৰটো, what does the word cardboard refers to in the poem a photograph? এইটো চাবা। 9 নম্বৰটো চোৱা, why did the poet's mother laughed at the snapshot? এইটো ইমান ৰিপিট হৈছে দেখিছা, এইটো 26ত মানে এইবাৰ আহিব হাফেলিত। আৰু এইটো 10 নম্বৰটো চোৱা, describe the three girl with particular reference to the big girl in the poem a photograph? এইটো চোৱা, মানে একেটাকে ৰিপিট কৰি আহি আছে দেখিছানে। 11টো চোৱা, what does the poet mean by the line both with the broad case of loss? When was the photo taken? What did it show? এই দেখিছা এইকেইটা আহিব। আৰু এছে টাইপৰ এইটো চেপ্টাৰ পৰা নাহে, গতিকে ইয়াৰ পৰা 100% কমন আমাৰ হৈ গৈছে। তেনেকৈ গোটেইকেইটা কৰি আছোঁ, তোমালোকে লাইক কৰি দিয়া আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়া। লেণ্ডস্কেপ অফ দি চল, এই পাৰ্টটো চাওঁ আৰু ৰাইটাৰ নামটো চাবা। এই ৰাইটাৰ নামটো বহুত বেছি ইম্পৰ্টেণ্ট। ইয়াৰ তোমালোকৰ 1 নম্বৰটো ইমান এটা ইম্পৰ্টেণ্ট নহয়, কিন্তু হ'লেও চাবা, কিন্তু 2 নম্বৰটো চাবা। 2 নম্বৰটো আহিবই, বহুত ইম্পৰ্টেণ্ট। আৰু PYQ বিলাক চাওঁ, PYQ বিলাকৰ পৰা 100% কমন পৰি আছে, যিহেতু আমি চাম এইবাৰো পৰিব। এক্সামৰ কুৱেশ্যনবিলাক আমি চাই আছোঁ। এতিয়া ইয়াৰ পৰা যিহেতু কমন পৰি আছে, আমি বাকীবিলাক তোমালোকক পাঠৰো কমনবিলাক দেখুৱাইছোঁ আৰু মাজৰ কুৱেশ্যন এইখিনি কমন দিছোঁ, যাতে 100% কমন পৰিব। আৰু আমিহে কমন দিছোঁ, কোনেও দিয়া নাই। আৰু আমাৰ কমন 100% পৰেই। তোলে চোৱাচোন, প্ৰথমতে 1 নম্বৰটো শ্বৰ্ট টাইপ কুৱেশ্যনৰ, describe and contrast the feature of the Chinese and the European art at landscape. 2 নম্বৰটো, what did Udauzi paint for the European Empire? 3 নম্বৰটো চোৱা, এনেকৈ 3 নম্বৰটো বহুত বেছি ইম্পৰ্টেণ্ট। চোৱাচোন, contrast the Chinese view of art with the European view, এইটো বহুত বেছি ইম্পৰ্টেণ্ট হৈছে। এইটো তোমালোকৰ টেক্সট বুকত নাই, কিন্তু মাজত আছে। তেওঁ মই তোমালোকক কমন পেলাই দিছোঁ, দেখিছেনে? এইটো তোমালোকৰ কমন পৰিব, প্ৰচেছটো আহিছে 26ত আহিব পাৰে। এতিয়া চোৱাচোন, 4 নম্বৰটো চোৱা, এক্সপ্লেইন দি কনচেপ্ট অফ চানচুই। 5 নম্বৰ, হোৱাট ইজ য়ং এণ্ড ইন। এইকেইটা চোৱা, হু ৱাজ উডাউজি, হোৱাট ডিড হি পেইণ্ট ফৰ দি এম্পায়াৰ। এইটো পিকচাৰখন পেইণ্ট কৰিছিলে। 7 নম্বৰটো চোৱা, ফাইণ্ড আউট দি correlation of yin and yang in the other culture. What is lacking Sansui? Number 2. What did Udauzi wants to show European thought his painting? It is important as a paper here. 10 number 2 মই এটা নকওঁ। আমি দি ভইচ অফ দি ৰেইন পাৰ্টছ টু ৱেল্থ হুইটমেন বাই কমন কুৱেশ্যন এনচাৰ চাওঁ আহা। ইয়াৰ ৱৰ্ড মিনিংকেইটা তোমালোকে চাই যাবা, বিশেষকৈ পয়েমবিলাকৰ পয়েটৰ নেম চাই যাবা। থিংক ইট আউটৰ 1 নম্বৰটো চাবা আৰু 2 নম্বৰটো চাবা। AHSEC এক্সামৰ কুৱেশ্যনবিলাক চাওঁ, 2-3 মাৰ্কৰ, ইয়াৰ পৰা 2-3 মাৰ্কে আহে, তাতকৈ ওপৰ নাই। এই 1 নম্বৰটো দেখিছা, 1 নম্বৰটো বহুত বেছি ইম্পৰ্টেণ্ট। 1 নম্বৰটো ইয়াৰ টেক্সট তোমালোকৰ 4 নম্বৰত আছে, সেইটো মই কৈ দিছোঁ। এইটো 4 নম্বৰত আছে, সেইটো দেখিছেনে কিমান বাৰ আহিছে? 15ত আহিছে, 17ত আহিছে, 18ত আহিছে, গতিকে এইটো এবাৰো আহিব। 1 নম্বৰটো চাবা, 2 নম্বৰটো চোৱা কিমান বাৰ ৰিপিট হৈছে, 3 নম্বৰটো চাবা, 4, 5টো চোৱা, 6, 7 আৰু 8টো চাবা। এইকেইটা তোমালোকে এইকেইটা চাই যাবা। মই যিহেতু লাহে লাহে কৈ গৈছোঁ, ভিডিঅ'ত লাহে লাহে দেখুৱাইছোঁ, আৰু তোমালোকে লাগিলে যদি জল্দি হৈছে প'ষ্ট কৰি চাই লোৱা, ৰখাই ল'বা। মই লাহে লাহে দেখুৱাইছোঁ, মানে কৈ নাযাওঁ, নহ'লে বহুত দীঘল হৈ যাব। এইকেইটা দেখিছা, তোমালোকে এইকেইটা চাই যাবা, এইকেইটা আহিবই। ইয়াৰ পৰা এছে টাইপ কুৱেশ্যনো এনেকুৱা এটা আহে, 23ত অহাটো চাবাচোন, এইটো আহিব এইবাৰ। এলাইং প্লেনেট দি গ্ৰীণ মুভমেণ্ট অফ ৰুল, ইয়াৰ ৰাইটাৰজনৰ নাম চাবা। আৰু ইয়াৰ পাঠটো এতিয়া বাকীবিলাক কুৱেশ্যন আলোচনা কৰোঁ আহা। ইয়াৰ টকিং এবাউট দি টেক্সৰ ডিছকাছ ইন গ্ৰুপ অফ 4, 1 নম্বৰটো চাবা। 1 নম্বৰটো নাচালেও 2 নম্বৰটো চাবা। ইয়াৰ পৰা কুৱেশ্যন নাহিলে মানে লাইনটো আহিব পাৰি, এইকেইটা ইমান নাচালেও হ'ব। আণ্ডাৰষ্টেণ্ডিং দি টেক্সৰ 1 নম্বৰটো চাবা।
আৰু 2 নম্বৰটো চাবা এইকেইটা ইম্পৰ্টেণ্ট হয় এক্সামৰ কুৱেশ্যনবিলাক চাওঁ এইটো চোৱা প্ৰথমতে হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই দি কনচেপ্ট অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট এজ এক্সাম্পল ইন দি এলাইং প্লেনেট দি গ্ৰীণ মুভমেণ্ট অফ ৰুল এইটো আহিব পাৰে এইটো চাবা 2 নম্বৰটো চোৱা হোৱাট ইজ দি ৰুল অফ ইণ্ডাষ্ট্ৰিজ ইন দি প্ৰিভিশ্যন অফ দি এনভাইৰনমেণ্ট এইটো চাবা 3 নম্বৰটো চোৱা এইকেইটা পৰীক্ষাত আহে মানে পি আই কিউ এইটো বাৰে ৰিপিট হয় সেইকাৰণে মই দেখুৱাই আছোঁ 4 নম্বৰটো চোৱা 5 নম্বৰটো হোৱাট ডাজ দি নটিছ দি ৱৰ্ল্ডছ মষ্ট ডেঞ্জাৰাছ এনিমেল এইটো চাবা 4 নম্বৰটো চাবা মই ৰখাই থৈছোঁ তোমালোকে চাই লোৱা 7 নম্বৰটো চোৱা 8 নম্বৰ ইয়াত মই দেখুৱাইছোঁ চোৱা এইটো চোৱা 9 নম্বৰটো হোৱাট ৰুল ইণ্ডাষ্ট্ৰিজ হেজ টু প্লে এইবিলাক চাবা এইবিলাক আহিব এইকেইটা চোৱা তোমালোকে দেখিছে চাগে 25ত আহিছে হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই ডেভেলপমেণ্ট সেইটো তোমালোকৰ একেই বাকীকেইটা জানিলে এইটো পাৰিবা তেনেকৈ তোমালোকৰ কুৱেশ্যনটো সদায় আহিব পাৰে কিন্তু এনচাৰ একেটাই তোমালোকে ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা কুৱেশ্যন নম্বৰ এছে টাইপ কুৱেশ্যন তোমালোকৰ কমন পৰিবই এছে টাইপ কুৱেশ্যন চব 5-6 মাৰ্কছৰ আহে উই হেভ নট ইন এইটো মই তোমালোকক দেখুৱাইছোঁ যে 3 নম্বৰটো টকিং এবাউট দি টেক্স সেইটোৰ পৰা আহিছে দেখিছা এইকেইটা 25ত বেছি আহিছে দেখিছা কোনটো আহিছে সেই গোটেইকেইটা তোমালোকে চাই ল'বা তেতিয়া তোমালোকৰ লাভ হ'ব নম্বৰ লেচন মাই ইম্প্ৰেশ্যন অফ আছাম ভাৰিয়াৰ ইলুইন এই চেপ্টাৰটো চোৱা এইটো হাফলিত পৰিছে যদি তোমালোকৰ নাইও পৰা তেওঁ চাই ল'বা তেতিয়াহ'লে তোমালোকৰ লাভ হ'ব কাৰণ ইনলেটটো আহিবই ন আণ্ডাৰষ্টেণ্ডিং দি টেক্সৰ 2 আৰু 3টো চাবা টকিং এবাউট দি টেক্সটো নাহে ইমান ইম্পৰ্টেণ্ট নহয় এক্সামৰ কুৱেশ্যনবিলাক দেখুৱাইছোঁ এইটো চোৱা হোৱাট ডাজ ভাৰ্নিয়াৰ এলুইন হেভ টু চে টু দি হিল পিপুল অফ আছাম হাউ ডু ইষ্ট আফ্ৰিকান এণ্ড ইণ্ডিয়ানছ ডিফাৰ ইন দেয়াৰ এটিটিউড টু এনিমেলছ হোৱাট ডিড এলুইন নটিছ about our attitude towards wild animal why did the author Bhariyar Elwin say that he was an unconventional visitor what is difference between the sign note to say repeat hoise 5 number to between the game secretaries of Africa and India এইটো চোৱা 6 নম্বৰটো চোৱা এইকেইটা চাবা মই কৈ নাযাওঁ তোমালোকে চাই যাবা 9 নম্বৰটো দেখিছা কিমানবাৰ ইম্পৰ্টেণ্ট ৰিপিট হৈছে হোৱাট ডাজ ভাৰ্নিয়াৰ এলুইন ইন চে এবাউট দি হস্পিটেলিটি অফ দি আছামিজ পিপুল এইটো দেখিছা 10 নম্বৰটো চোৱা তেনেকৈ 11টো চোৱা হোৱাই একৰ্ডিং টু ভাৰ্নিয়াৰ এলুইন উড কাৰ্ভিং বি thought and encouraged in our educational institution. Barto Sua, why did Bhardiar Elwin say that he was an unconventional visitor? 13 number to Saba, why the position I say? লেচন এইটো লেচনৰ পৰা মাত্ৰ দুবাৰে আহিছে এবাৰ 25ত 15ত আহিছে এবাৰ 24ত গতিকে এবাৰো আহিব পাৰে এই দুটা চালে তোমালোকে বাকীকেইটা লিখিব পাৰিবা যদি বেলেগো আহে কিন্তু মোৰ মতে ইয়াৰে আহিব কিন্তু প্ৰশ্নটো সলাই আহিব কিন্তু এনচাৰ একেটাই এইটো 1 নম্বৰটো চোৱা কম্পেয়াৰ এণ্ড কনষ্টেণ্ট ভাৰ্নিয়াৰ এলুইনছ ভিউ ৰিগাৰ্ডিং হিজ ভিজিটছ টু দি গেম এইকেইটা তোমালোকে 2টো চাবা 1টো চাবা এইকেইটা ইম্পৰ্টেণ্ট হয় এইটো 15-24ত আহিছে ফাদাৰ টু চন টু এলিজাবেথ টেনিংছৰ তোমালোকে ৰাইটাৰজনৰ নাম চাবা পয়েটৰ নাম চাবা যিহেতু পয়েমত পয়েটৰ নাম সোধেই বাকী কমন কুৱেশ্যন ডিছকাছ কৰোঁ আহা ইয়াৰ তোমালোকে 1 নম্বৰটো চাবা 2 নম্বৰটো চাবা আৰু 3 নম্বৰটো চাবা ডাজ দি পয়েম টক অফ দি এক্সক্লুচিভলি পাৰ্চনেল এক্সপিৰিয়েঞ্চ অৰ ইট ফেয়াৰলি ইউনিভাৰ্চেল এইকেইটা চাবা 1 2 আৰু 3টো থিংক ইট এবাউটৰ এক্সামৰ এতিয়া শ্বৰ্ট টাইপ 2 and 3 মাৰ্কছৰ এইকেইটা চোৱা হোৱাট ইজ দি ফাদাৰ গ্ৰেটেষ্ট উইচ ফৰ হিজ চন হাউ ইজ দি ফাদাৰ্ছ হেল্পলেছনেছ ব্ৰট আউট ইন দি পয়েম ফাদাৰ টু চন ডাজ দি পয়েম ফাদাৰ টু চন টক অফ এন এক্সক্লুচিভ পাৰ্চনেল ইয়াত তোমালোকে যেতিয়া পয়েমৰ নামটো মেনশ্যন কৰিবা তেতিয়া ছিংগুল ইনভাৰ্টেড কমা দিবা কোটেশ্যন তেতিয়া ভাল হ'ব
give a reasoned reply 4 নম্বৰটো চাবা 5 নম্বৰ 6 নম্বৰটো 7 অৰ দি পেলাই কুৱেশ্যনটো তেনেকৈ খোলা আহিছে তোমালোকে দেখিছা 7 নম্বৰ আৰু 8 নম্বৰটো তেনেকৈ তোমালোকৰ খোলা আহিব 24টো আহিছে আৰু 23টো আহিছে 25টো আহিছে এই গোটেইকেইটা ৰিপিট হৈছে গতিকে এইকেইটাও ৰিপিটে তোমালোকৰ পৰিব এতিয়া এছে টাইপকেইটা চাওঁ অহা 4 আৰু 3 মাৰ্কৰ 16 এইটো আহিছে দেখিছা এইটো 16 নম্বৰত আহিছে এইটো তোমালোকৰ ষ্টেঞ্জা এটা উঠাই দিছে এইকেইটা কুৱেশ্যন সুধিছে Does the speaker want his son to belong to a defined word? মই কোৱা কিতাপৰাই কমন পৰিছে মানে এনেই তোমালোকৰ ষ্টেঞ্জাৰটো ডাঙৰকৈ দেখুৱাইছে কিন্তু একেইটাই সোতৰটো চোৱা কি দিছে সোতৰ ষ্টেঞ্জাৰটো আই ডু নট আণ্ডাৰষ্টেণ্ড সেইটোকে কুৱেশ্যন সুধিছে হোৱাট ডু দিছ লাইন অকৱাৰ্ড হোৱাই ডাজ দি স্পীকাৰ চে ডেট হি ডাজ নট ন' দিছ চাইল্ড 18টো চোৱা সেইটো ষ্টেঞ্জাৰ এটাই উঠাইছে হুৱেৰ মাছ ফাদাৰ এণ্ড চন লিভ টুগেডাৰ ডি নম্বৰটো চোৱা 24ত আহিছে কিন্তু 25ত অহা নাই গতিকে এবাৰো আহিব চাবা এইকেইটাৰ ভিতৰতে পৰিব তোমালোকে কুৱেশ্যনকেইটা চাই লোৱা 1 নম্বৰ হুৱেৰ মাছ দি ফাদাৰ এণ্ড চন লিভ টুগেডাৰ এইটো দেখিছেনে কুৱেশ্যনটো কমন পৰিছে আৰু তোমালোকে 1 নম্বৰ কুৱেশ্যনটো আহিব পাৰে বা এনেকৈও আহিব পাৰে কিন্তু আহিবই মই দিয়াৰ ভিতৰতে পৰিব বাই মাৰ্কাছ নেট্ৰেন এইটো পইমটো চাবা ইয়াৰ পইণ্টৰ নেমজনৰ নামটো চাবা 2 নম্বৰ এণ্ড 3 নম্বৰটো চাবা 4টো চাবা পাৰা 2 3 আৰু 4টো চাবা থিংক ইট এবাউটৰ আৰু AHSEC এক্সামৰ কুৱেশ্যনবিলাক চোৱা কি আহিছে শ্বৰ্ট টাইপ কুৱেশ্যন ইন দি পয়েম চাইল্ডহুড দি পয়েট আস্কছ টু কুৱেশ্যন ওৱান ইজ এবাউট দি টাইম এণ্ড দি আদাৰ এবাউট দি প্লেচ হোৱাই ডাজ হি আস্ক দিছ কুৱেশ্যন এইটো কুৱেশ্যনকে তোমালোকে ৰিপিট কৰি আহি থাকিব কিন্তু কুৱেশ্যনটো সলাই আহিব কিন্তু এনচাৰ একেটাই গতিকে এইটো কুৱেশ্যনৰ এনচাৰ যদি তোমালোকে শিকি লোৱা বাকীবিলাক এনেই পাৰিবা তেনেকৈ এইকেইটা চাই লোৱা হোৱাই ইজ দি এজ অফ 11 ছ' ইম্পৰ্টেণ্ট ফৰ দি পয়েট দেখিছা 16ত আহিছে হোৱাট একৰ্ডিং টু দি পয়েম চাইল্ডহুড ইজ ইনভলভড ইন দি প্ৰগ্ৰেছ অফ গ্ৰ'য়িং আপ একেটাই হোৱাট ইজ দি পয়েটছ ফিলিং towards childhood in the poem childhood why does the poet say that his childhood went to some forgotten place eto dekisa eto important hoy ekitaw চাই লবা 7 নম্বৰটো what write about the hypocrisy of the adult mentioned in the poem childhood ekita চাই লবা 24টো আইছে একিটাই কমন পৰিবা তোমালোকৰ 100% আৰু দেখিছা ষ্টেঞ্জা উঠাই পেলাই কুৱেশ্যন সোধে কিন্তু এইবিলাক কুৱেশ্যনবিলাকে চাবা ষ্টেঞ্জাৰটো চাব নালাগে হোৱাট ইজ দি পয়েট আস্কিং ফৰ হোৱাট ডাজ হেল এণ্ড হেভেন চেণ্ড ফৰ এইকেইটা যে মই আগতে দেখুৱাইছোঁ সেইকেইটা কুৱেশ্যন কৰিলে এইকেইটা এনেই পাৰিবা 19টো চোৱা ৱেন ডিড মাই চাইল্ডহুড গ' এইবিলাক ৱেৰ ডাজ দিছ লাইন অকৱাৰ্ড এইবিলাকে সুধিয়ে থাকিব তোমালোকৰ 80টোতো দেখুৱাইছিলে হুৱেৰ ডাজ দিছ লাইন অকৱাৰ কি ক'ব বিচাৰিছে ইয়াতো তেনেকৈ সুধিছে 23টো তেনেকৈ আহিছে কুৱেশ্যনকেইটা খালি তোমালোকে চাই লোৱা আজিলৈ ইমানে তোমালোকে ভিডিঅ'টো লাইক এটা কৰিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু চেনেলটো নতুনকৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰিলে তোমালোকৰে লাভ হ'ব